নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি অসমৰ এটা জনগোষ্ঠী মিচিং জনগোষ্ঠীৰ বিষয়ে কিছু আলোচনা কৰিম এতিয়ালৈকে যদি কোনোবাই চেনেলটো ছাবস্ক্ৰাইব কৰে আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু যদি মোৰ চেনেলত কোনোবাই মেম্বাৰ হ'ব বিচাৰে তেনেহ'লে আপোনালোকে জইণ্ট বুটামত ক্লিক কৰি মেম্বাৰ হ'ব পাৰিব আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ মিচিং জনগোষ্ঠী ভাৰতৰ অন্যতম খিলঞ্জীয়া জনগোষ্ঠী মূলতঃ উত্তৰ পূব অসম ৰাজ্যত বাস কৰে চহকী সাংস্কৃতিক ঐতিহ্য অনন্য ৰীতি নীতি পৰম্পৰাৰ বাবে পৰিচিত মিচিং জনগোষ্ঠীয়ে ভাৰতৰ জনজাতীয় জনসংখ্যাৰ বৈচিত্ৰৰ এক মনোমোহা আভাস আগবঢ়ায় উত্তৰ পূব ভাৰতৰ জনজাতিসমূহৰ ভিতৰত মিচিং জনগোষ্ঠীৰ দ্বিতীয় বৃহত্তম জনগোষ্ঠী ইহঁত ই এল এ টু বাৰ্মিছ গোটৰ অন্তৰ্গত মংগোলয়ত জাতিৰ উপশ্ৰেণীৰ মিচিং জনগোষ্ঠীয় তিৰুবত বাৰ্মান ভাষা পৰিয়ালৰ অন্তৰ্গত আৰু মংগোলয়ত অঞ্চলৰ পৰা ভাৰতৰ উত্তৰ পূব অংশলৈ প্ৰৱৰ্জন কৰা বুলি ধাৰণা কৰা হয় তেওঁলোকৰ প্ৰৱৰজন ইতিহাসৰ বৈশিষ্ট্য হৈছে ব্ৰহ্মপুত্ৰ উপত্যকাত ক্ৰমান্বয় বসতি স্থাপন য'ত তেওঁলোকে বৈচিত্ৰময় পৰিৱেশ আৰু সাংস্কৃতিক পৰিৱেশৰ লগত সাপ খাই পৰিছিল শতিকাজুৰি মিচিং জনগোষ্ঠীয়ে এক সুকীয়া পৰিচয় বজাই ৰাখিছে আৰু লগতে চুবুৰীয়া সংস্কৃতিৰ কিছুমান উপাদানকো একত্ৰিত কৰি ৰাখিছে মিচিং জনগোষ্ঠীৰ নিজৰ সাংস্কৃতিক আৰু পৰম্পৰা আছে কিছুমান থলুৱা নিয়মে তেওঁলোকৰ সমাজখন পৰিচালনা কৰে সহযোগী অসমীয়া মানুহৰ মাজত বসবাস কৰা এই জনগোষ্ঠীটোৱে অসমত বহু শতিকা ধৰি নিজৰ পৰম্পৰাগত সামাজিক সাংস্কৃতিক বৈচিত্ৰসমূহ অক্ষুন্নভাৱে বজাই ৰাখিবলৈ সক্ষম হৈছে বৰ্তমান অসমৰ ভৈয়ামত বসবাস কৰা মিচিংসকল একক জনগোষ্ঠী নাছিল যদিও অৰুণাচল প্ৰদেশৰ বিভিন্ন টানি জনগোষ্ঠী অসমৰ ভৈয়ামত প্ৰৱৰ্জন কৰিছিল ইয়াৰ দ্বাৰা সন্মানীয় মিচিং উপভাষাৰ লগতে বিভিন্ন স্তৰৰ বিকাশৰ উপস্থিতিৰ ব্যাখ্যা কৰা হয় মূলতঃ উত্তৰ পূব ভাৰতৰ হিমালয় অঞ্চলৰ পাহাৰীয়া জনজাতি আছিল অসমৰ ভৈয়ামৰ আন শিল শিলঞ্জীয়া লোক আৰু তেওঁলোকৰ সংস্কৃতিৰ লগত ক্ৰমান্বয়ে নিজকে আত্মঘাত কৰি আহিছে বিশ্বাস কৰা হয় যে মিচিঙৰ প্ৰথম গোট উপত্যকাৰ ওপৰৰ অঞ্চলত অৱতৰণ কৰিছিল শ্ৰীষ্টপূৰ্ব ত্ৰৈদশ আৰু চতুৰ্দশ শতিকাৰ মাজৰ কোনোবা এটা সময়ত যেতিয়া শদিয়াৰ আশে পাশে থকা অঞ্চলটো চুতীয়া ৰজাৰ শাসনত আছিল এতিয়া আমি চাওঁ মিচিং জনগোষ্ঠীৰ সংস্কৃতি আৰু পৰম্পৰা ভাষা আৰু যোগাযোগ লোকসকলৰ নিজস্ব ভাষা আছে যাক মিচিং বুলি কোৱা হয় যিটো ভাষা তেওঁলোকে নিজৰ মাজত কথা পাতিবলৈ ব্যৱহাৰ কৰা কৰে এই ভাষাবিধে তেওঁলোকৰ সাংস্কৃতিক জীয়াই ৰখাত সহায় কৰে মিচিঙৰ উপৰিও তেওঁলোকে নিজৰ সমাজৰ বাহিৰৰ মানুহৰ লগত যোগাযোগ কৰিবলৈ অসমীয়া আৰু ইংৰাজী ভাষাও ব্যৱহাৰ কৰে মিচিং ভাষা যাক ভৈয়ামৰ মিৰি বা টাকাম বুলিও কোৱা হয় এটা চীনা তিব্বতীয় টানি ভাষা মিচিং জনগোষ্ঠীৰ লোকসকলে এই ভাষা ব্যৱহাৰ কৰে প্ৰায় পাঁচ লাখ মিচিং ভাষা কোৱা লোক অসমৰ বিভিন্ন জিলাত বসবাস কৰে বিশেষকৈ লখিমপুৰ শোণিতপুৰ ধেমাজি ডিব্ৰুগড় মাজুলী শিৱসাগৰ যোৰহাট গোলাঘাট আৰু তিনিচুকীয়াত মিচিং ভাষাৰ উন্নয়ন আৰু প্ৰসাৰণৰ বাবে মিচিং আগম কেবাং নামৰ এটা সংগঠন কাম কৰি আছে যি এই ভাষাৰ সাহিত্যৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা পালন কৰে নেক্সট পইণ্টটো হৈছে মিচিং উৎসৱ আৰু আচাৰ অনুষ্ঠান অসমৰ ঐতিহ্যমণ্ডিত মিচিং জনগোষ্ঠীৰ নিজস্ব সাংস্কৃতিক আৰু পৰম্পৰাৰ পৰিচয়ৰে এক সমৃদ্ধি আৰু বাৰে ৰহনীয়া জনগোষ্ঠী মিচিং সমাজৰ সংস্কৃতিৰ এক গুৰুত্বপূৰ্ণ অংগ হৈছে ইয়াৰ উৎসৱ আৰু পৰম্পৰাবাহী ধৰ্মীয় অনুষ্ঠানসমূহ বিশেষকৈ মিচিং সমাজৰ কৃষিভিত্তিক উৎসৱবোৰে মিচিং সংস্কৃতি অধিক চহকী কৰি তুলিছে মিচিংসকলৰ প্ৰধান উৎসৱ হৈছে দুবিধ আলি আই লৃগাং আৰু পৰাগ উৎসৱ এতিয়া আমি আলি আই লৃগাঙৰ বিষয়ে আৰু পৰাগৰ বিষয়ে কিছু থলমূলকৈ জানো আহক আলি আই লৃগাং মিচিং সমাজৰ শস্য ৰোপণৰ উৎসৱৰ নাম হৈছে আলি আই লেগাং ফাগুণ মাহৰ প্ৰথম বুধবাৰে পালন কৰা এই উৎসৱত মিচিং ভাষাত আলি অৰ্থাৎ বীজ আয়ে মানে ফল আৰু লিগাং অৰ্থে সিঁচা এই উৎসৱ উৎসৱৰ সময়ত গাঁৱৰ সকলোৱে একেলগে হৈ শস্যৰ বীজ খিঁচে আৰু উলহ মালহেৰে উৎসৱ পালন কৰে উৎসৱৰ আৰম্ভণি হয় গাঁৱৰ মূল কৃষকৰ দ্বাৰা পথাৰত বীজ খিঁচাৰ আনুষ্ঠানিকতাৰে আৰু তাৰ পাছত ইষ্ট দেৱতাক প্ৰাৰ্থনা জনাই মংগল কামনা কৰা হয় উৎসৱৰ অন্যতম বৈশিষ্ট্য হৈছে মিচিং সমাজৰ পৰম্পৰাগত খাদ্যসমূহ পৰিৱেশন কৰা যেনে আঠাজাতীয় চাউলৰ ভাত পোৰাং আপিন আৰু চাউলৰ পৰা তৈয়াৰী পানীয় আপং লগতে সন্ধিয়া সময়ত গাঁৱৰ ডেকাসকলে পদূলিমুখত গুমৰাগ নৃত্য আৰু গীত পৰিৱেশন কৰে পাঁচদিনা এই উৎসৱত উৎসৱত বিভিন্ন বিধি নিষেধ প্ৰচলিত থাকে যেনে চতুৰ্থদিনা মাটি সন্দা বা জুই ধৰা নিষেধ আৰু মিচিং বিশ্বাসমতে এইবোৰ নামানিলে শস্যৰ উৎপাদন ক্ষতি হয় নেক্সট উৎসৱটো হৈছে পৰাগ পৰাগ হৈছে মিচিং সমাজৰ আন এক গুৰুত্বপূৰ্ণ কৃষিভিত্তিক উৎসৱ শস্যৰ খেতি শেষ হোৱাৰ পাছত সফলতাৰে আনন্দত এই উৎসৱ উদযাপন কৰা হয় কিন্তু ই প্ৰতিবছৰে পালন কৰা হোৱা নাই পৰাগত মিচিং সমাজে সৃষ্টিকৰ্তা আৰু পূৰ্বপুৰুষসকলক তুষ্ট কৰিবৰ বাবে প্ৰাৰ্থনা কৰে উৎসৱৰ মূল আকৰ্ষণ হ'ল গাহৰিৰ মাংস আৰু পৰৰ আপঙৰ নামৰ পৰম্পৰাগত মদেৰে উদযাপন কৰা ভোজ পৰাগ তিনিদিন ধৰি নৃত্যগীতিৰ মাধ্যমেৰে উদযাপন কৰা হয় মিচিং সমাজৰ এই উৎসৱ উৎসৱসমূহ সমাজৰ ঐতিহ্য আৰু সম্প্ৰীতিৰ এক শক্তিশালী নিদৰ্শন হিচাপে যুগ যুগ ধৰি অসমীয়াৰ মাজত বিৰাজমান হৈ আছে এতিয়া আমি মিচিংসকলৰ শিল্পকলাৰ বিষয়ে কিছু জানো আহক শিল্পকলা মিচিং লোকসকল বয়ন আৰু মৃৎশিল্পকে ধৰি পৰম্পৰাগত শিল্পকৰ্মৰ বাবে পৰিচিত তেওঁলোকে নিজৰ বোৱা বস্ত্ৰত জটিল আৰ্হি তৈয়াৰ কৰে যিবোৰ পৰম্পৰাগত সাজ পোছাক আৰু ঘৰুৱা সামগ্ৰীত ব্যৱহাৰ কৰা হয় মিচিং বয়ন কৌশল ইয়াৰ গুণগত মান আৰু কলাত্মক আৰ্হিৰ বাবে বিখ্যাত মৃৎশিল্পৰ সাংস্কৃতিক তাৎপৰ্য আছে প্ৰায় অনুষ্ঠান আৰু দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা হয় নেক্সট পইণ্টটো হৈছে সামাজিক গাঁথনি মিচিং সমাজৰ সামাজিক গাঁথনি কেনেকুৱা আছিলে অলপ জানো আহক মিচিং জনগোষ্ঠীৰ সামাজিক গাঁথনি গোট আৰু গাঁৱত সংঘটিত প্ৰতিটো বংশৰ নিজস্ব সামাজিক নীতি নিয়ম আৰু আচাৰ ব্যৱহাৰ থাকে যিয়ে জনজাতিটোৰ সামূহিক জীৱনত প্ৰভাৱ পেলায় বৰমণি নামেৰে পৰিচিত গাঁও পৰিষদে বিবাদ নিষ্পত্তি সিদ্ধান্ত লোৱা আৰু সমাজৰ ভিতৰত শৃংখলা বজাই ৰখাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে পৰম্পৰাগত নেতৃত্বত প্ৰায় বংশগত বয়োজ্যেষ্ঠসকলৰ উল্লেখযোগ্য কৰ্তৃত্ব থাকে মিচিং জনগোষ্ঠীৰ বাসস্থান আৰু সাজপাৰ মিচিং জনগোষ্ঠীয়ে অসমৰ ভৈয়ামৰ জনজাতিসকলৰ ভিতৰত দ্বিতীয় বৃহত্তম জনজাতি হিচাপে পৰিগণিত সাধাৰণতে মিচিংসকলে নৈৰ পাৰত চাংঘৰত বাস কৰে যাৰ ফলত তেওঁলোকৰ জীৱনধাৰা নৈৰ সৈতে গভীৰভাৱে জড়িত ভৈয়াম অঞ্চলৰ মিচিংসকলে সাধাৰণতে নৈ কাষৰীয়া অঞ্চলসমূহত চাংঘৰ সাজি গাঁও বাতি বাস বাস বাসস্থাপন কৰে মিচিংসকলৰ উৎপত্তি অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰী অঞ্চলৰ আৰু বৰ্তমান কালত অৰুণাচল প্ৰদেশৰ চিয়াং নামৰ চিয়াং জিলাৰ মিয়ং আৰু দাম নামৰ দুটি গোষ্ঠীৰ পৰা এই জনগোষ্ঠীটো মিচিং নামত পৰিচিত হৈছে অসমৰ ধেমাজি তিনিচুকীয়া লখিমপুৰ ডিব্ৰুগড় শিৱসাগৰ গোলাঘাট যোৰহাট আদি জিলাত মিচিংসকলে ব্যাপকভাৱে বাস কৰে মিচিংসকলৰ পৰম্পৰাগত সাজপাৰৰ প্ৰচলন অতি আকৰ্ষণীয় মিচিং মহিলাসকলে মেখেলা পিন্ধে যাক তেওঁলোকে এগেই বোলে আৰু তাৰ ওপৰত মেথনি মেৰাই লয় তদুপৰি তেওঁ তেওঁলোকে গাত গালুক অৰ্থাৎ চোলা পৰিধান কৰে মেখেলাৰ ওপৰত এখন বাচক বনি আচা ধৰ মেৰাই লৈ মূৰত মৰা গামোচাখনৰ য়াপ তোলে তদুপৰি ৰিহা চগৰেক গোচৰ গাছৰ চাদৰ আদি বস্তু মিচিং সংস্কৃতিৰ এক বিশেষ অংগ মিচিং পুৰুষসকলে পৰম্পৰাগতে পৰম্পৰাগতভাৱে কঁকালত গণৰ উগন নামৰ বস্ত্ৰ পৰিধান কৰে যি মিচিং সংস্কৃতি নিজস্বৰূপে ঘৰত তৈয়াৰ কৰা হয় মিচিং ডেকাসকলে পৰম্পৰাগত গালুক যেনে তবক গালুক গাদু গালুক মিভু গালুক আদি পৰিধান কৰে আৰু মূৰত দাম দুমিৰ টোপি পিন্ধে ডুমিৰ মূৰত ডুমিৰ পিন্ধে পৰম্পৰাগত উৎসৱ আদিত মিচিং পুৰুষসকলে মিৱু গালুক আৰু মহিলাসকলে ৰিবি গাচেং সাজ পিন্ধাটো বাধ্যতামূলক মিচিং গাভৰুৱে নৃত্য পৰিৱেশন কৰাৰ সময়ত ৰঙীন ঊন সূতাৰে তৈয়াৰ কৰা ফুল ডুমপন আৰু লাকো পোনৰ লাক পোনৰ ব্যৱহাৰ কৰা এক আকৰ্ষণীয় দৃশ্য মিচিং জনগোষ্ঠীয় ৰন্ধন প্ৰণালীৰ বিষয়ে চাওঁ আহক মিচিং সকলৰ প্ৰধান আহাৰ হৈছে ভাত আৰু ভাতৰ লগত মাছ মাংস খোৱাও অভ্যাসো প্ৰচলিত অতীজৰ পৰা মিচিং সমাজত চিকাৰ কৰি পোৱা পোৱা মাংস শুকুৱাই সংৰক্ষণ কৰি তদুপৰি গাঁও লোকৰ সৈতে ভোজনৰ পৰম্পৰা আছে তদুপৰি মাছো সমজুৱাভাৱে মাৰি শুকুৱাই সংৰক্ষণ কৰা অভ্যাস বহুদিনৰ পৰা চলি আহিছে মিচিংসকলৰ কৃষ্টি সংস্কৃতি ৰঙীন আৰু সম সমৃদ্ধ যাৰ একাংশত বিভিন্ন প্ৰকাৰৰ খাদ্য প্ৰণালী উল্লেখ পাইছোঁ ইয়াৰে ভিতৰত নাম সিং নামৰ জনপ্ৰিয় আৰু অতি সুস্বাদু এবিধ খাদ্য আটাইতকৈ বিখ্যাত নামচিং প্ৰধানত সৰু মাছৰ পৰা বনোৱা শুকান খাদ্য সাধাৰণতে পুঠি গৰৈ চেঙেলী চিঙৰা শিঙি দৰিকণা খলিহনা আৰু বাটো জাতিৰ সৰু মাছবোৰ অথবা কেতিয়াবা কুৰি ৰৌ আৰু বৰালি মাছৰ পৰা ইয়াক প্ৰস্তুত কৰা হয় এই মাছবোৰৰ প্ৰথমে জোখ জোখালৰ চাঙত শুকুৱাই লোৱা হয় তাৰপিছত শুকান মাছবোৰ উৰাল গুড়ি কৰি থোৱা হয় শুকান মাছৰ চুঙাত ভৰাই মাছবোৰ বহুদিন মাছ মাহ আৰু বছৰ পৰ্যন্ত ধোৱা চাঙত সংৰক্ষণ কৰি ৰখা হয় যেতিয়া প্ৰয়োজন হয় এই সংৰক্ষিত মাছৰ পৰা কিছু উলিয়াই মছলা তেল নিমখ আদা জলকীয়া পিঁয়াজ আৰু অন্য উপকৰণৰ ৰন্ধা হয় কেতিয়াবা নাম চিঙৰ ভজা বনোৱা হয় পাতত দি বিলাহী যোগ কৰি এক বিশেষ থপথপীয়া চু সোৱাদ সোৱাদত ইয়াক ৰন্ধা হয় যি ভাতৰ সৈতে অতি ৰুচিকৰ আমি এতিয়া চাওঁ আহক মিচিং সমাজৰ লোকবাদ্য আৰু লোকনৃত্য মিচিং ভাষাত ছমান শব্দটোৱে নৃত্যৰ লগতে গীত গীত আৰু বাদ্যবোৰো বুজায় মিচিংসকলৰ পৰম্পৰাগত নৃত্যৰ প্ৰধান ধাৰক চাৰিটা ভাগত বিভক্ত কৰিব পাৰি সেইকেইটা হৈছে ধৰ্মমূলক নৃত্য মিচিংসকলে ধৰ্মীয় আচাৰ অনুষ্ঠানত মিবু পুৰোহিত মিৱু যাক পুৰোহিত বুলি কয় মুখ্য ভূমিকা পালন কৰে পূজাৰ সময়ত মিৱুৱে আং বা আ বাং মন্ত্ৰ উচ্চাৰণ কৰি নৃত্য কৰে আৰু গাঁৱৰ ডেকা গাভৰুৰ বৃত্তকাৰে তেওঁক অনুসৰণ কৰি গীত আৰু নৃত্য কৰে মিৱুৱে য়াক্সা নামৰ এক বিশেষ তৌৰাল জাতীয় অস্ত্ৰ ব্যৱহাৰ কৰে যাৰ শব্দই বাদ্যৰ ভূমিকা পালন কৰে এই নৃত্যক মিৱু ডাগনাম বোলা হয় আৰু সাধাৰণতে ইয়াক বিশেষ পূজা পাৰ্বণত অনুষ্ঠিত হয় যেনে পৰাগ উৎসৱ আৰু মংগলৰ বাবে কৰা কটছাগ পূজাত কৃষি উৎসৱমূলক নৃত্য গুমৰাগ মি মিচিংসকলৰ আটাইতকৈ প্ৰধান কৃষিভিত্তিক নৃত্য আলি আই লিগাং উৎসৱত এই নৃত্য অনুষ্ঠিত হয় বীজ ৰোৱাৰ সময়ত মাটিত পোৱা ভৰিৰ ভৰিৰ সঞ্চালনক প্ৰতিফলিত কৰে এই নৃত্যৰ মুদ্ৰাসমূহ মিচিং ভাষাত এই ভৰিৰ সঞ্চালনকে ডাকে কে নাক বুলিও কোৱা হয় শস্যৰ লহপহ গজালি থকাৰ ৰূপ দেখুৱাই গুমৰাহ নৃত্যত হাতৰ সঞ্চালন কৰে ঢোল তালৰ উপৰি লিনন আৰু মাৰাবাং বাদ্যজন বাদ্যসমূহ ইয়াত ব্যৱহৃত হয় সাধাৰণ ছমান নৃত্য মিচিংসকলে বছৰৰ যিকোনো সময়তে সাধাৰণ ছমান নৃত্য কৰে বিহু আলি আই লেগাং আৰু পৰাগৰ দৰে উৎসৱৰ উপৰি বিয়া বাৰু আৰু ওৰম দদগাং আদিত এই নৃত্য অনুষ্ঠিত হয় মিচিংসকলে তিনিটা তিনিওটা বিহু নিজৰ সাংস্কৃতিক বৈচিত্ৰৰে উদযাপন কৰে আৰু ৰয়লা নৃত্য বেছিভাগতে বহাগৰ বিহুৰ লগত সংলগ্ন এতিয়া যদি চাওঁ চাৰি নৱপ্ৰ আছে ধেমেলীয়া নৃত্য পূজা পাৰ্বণৰ শেষত বা অন্য কেতিয়াবা ধেমেলীয়াভাৱে বুঢ়া বুঢ়ীসকলে ছমান নৃত্য কৰে এই নৃত্যত সৃষ্টিশীলতা আৰু ধেমেলীয়াতকৈ বেছি ভাৰাগ্ৰস্ত নৃত্য দেখা যায় বাদ্যযন্ত্ৰ ব্যৱহাৰ নকৰাকৈ এই নৃত্য অনুষ্ঠিত হয় আৰু ইয়াত প্ৰধানভাৱে ফুচুৰি আৰু ছদ্মবিশী নৃত্য আদি কৰা হয় নেক্সট হৈছে মিচিংসকলৰ বাদ্যযন্ত্ৰসমূহ মিচিং সমাজৰ বাদ্যযন্ত্ৰসমূহক মূলতঃ তিনিটা ভাগত বিভক্ত কৰিব পাৰি ফু দি বজোৱা বাদ্য এইবোৰ বাদ্যযন্ত্ৰ চাহ দিয়াৰ দ্বাৰা শব্দৰ সৃষ্টি হয় মুখত লগাই হাতেৰে লৰাই বজোৱা বাদ্য এই বাদ্যযন্তুবোৰ মুখত লগাই হাতৰ সহায়ত বজোৱা হয় মাৰিৰে কোবাই বজোৱা বাদ্য এইবোৰ বাদ্যযন্ত্ৰ মাৰিৰে কোবাই শব্দৰ সৃষ্টি কৰা হয় সকলোৱে একে পৰিসৰে নাচি গীত গাই এক আনন্দময় সাংস্কৃতিক পৰিৱেশৰ গঢ়াৰ চেষ্টা কৰে আমি শেষত মিচিং জনগোষ্ঠীয়ে ভাৰতৰ থলুৱা জনগোষ্ঠীৰ এক অনন্য আৰু জীৱন্ত অংশক প্ৰতিনিধিত্ব কৰে যাৰ এক সমৃদ্ধ সাংস্কৃতিক ঐতিহ্য আৰু গভীৰ পৰম্পৰা আছে বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা স্বত্তেও মিচিংসকলে তেওঁলোকৰ ৰীতি নীতি বজাই ৰাখিছে আৰু সাংস্কৃতিক বৈচিত্ৰত অৰিহণা যোগোৱা অব্যাহত ৰাখিছে যিহেতু তেওঁলোকে আধুনিকতাৰ জটিলতাবোৰ ৰক্ষা কৰে নতুন বাস্তৱ বাস্তৱতাৰ সৈতে সাপ খাই থকাৰ সময়ত তেওঁলোকৰ সাংস্কৃতিক পৰিচয় সংৰক্ষণ কৰাটো এক গুৰুত্বপূৰ্ণ প্ৰচেষ্টা হৈ থাকে আজিলৈ ইমানেই আছিলে মিচিং জনগোষ্ঠীৰ বিষয়ে কিছু আমি জানিলোঁ একেলগে সকলোৱে যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে মোক কমেণ্টত জনাব কিবা যদি ৰৈ গৈছে সেইটো কমেণ্টত জনাব আপোনালোকৰ লগৰ লগত বা ঘৰৰ পৰিয়ালত সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে আমাৰ জনগোষ্ঠীসমূহৰ বিষয়ে ভালকৈ যেন আমি জানো আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ